আজি 2023 চনৰ 5 জুন তাৰিখ। আজি দিনটো আমাৰ সকলোৰে বাবে এক বিশেষ দিন। আজি বিশ্ব পৰিৱেশ দিৱস। এই দিৱসটোৰ সৈতে সংগতি ৰাখি দিৱসটোৰ ইতিহাস আৰু এই বছৰৰ দিৱসটোৰ মূল বিষয়বস্তুৰ ওপৰত প্ৰসংগত কিছু বিষয়বস্তু উত্থাপন কৰিবলৈ আৰু কিছু আলোচনা আগবঢ়াবলৈ বিচাৰিছোঁ। আমি জানো যে 20 শতিকাৰ মাজভাগলৈকে পৰিৱেশ সংৰক্ষণ বিষয়টোৱে সমাজত বিশেষ গুৰুত্ব লাভ কৰা নাছিল। 1962 চনত ৰাছেল কাৰ্চনৰ চাইলেণ্ট স্প্ৰিং নামৰ যুগান্তকাৰী গ্ৰন্থখন প্ৰকাশ পোৱাৰ পাছৰে পৰা পৰিৱেশ সুৰক্ষাৰ বিষয়টোৱে ৰাষ্ট্ৰসংঘৰ লগতে জনসাধাৰণৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছিল। আৰু এই প্ৰসংগতেই ৰাষ্ট্ৰসংঘই 1972 চনত ষ্টকহোমত 5 জুনৰ পৰা 16 জুনলৈকে মানৱ পৰিৱেশৰ ওপৰত এক আন্তৰ্জাতিক আলোচনা অনুষ্ঠিত কৰিছিল। এই ষ্টকহোম সন্মিলন আছিল পৰিৱেশৰ ওপৰত প্ৰথমখন আন্তৰ্জাতিক সন্মিলন। ৰাষ্ট্ৰসংঘই 1973 চনত ষ্টকহোম সন্মিলনৰ আৰম্ভণিৰ দিনটোক অৰ্থাৎ 5 জুন তাৰিখটোক বিশ্ব পৰিৱেশ দিৱস হিচাপে পালন কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছিল। এই বছৰ বিশ্ব পৰিৱেশ দিৱসৰ মূল বিষয় হৈছে প্লাষ্টিক প্ৰদূষণৰ সমস্যাৰ সমাধান, সলিউশ্যন টু প্লাষ্টিক পলিউশ্যন। আমি জানো যে জলবায়ু পৰিৱৰ্তনৰ পাছতেই প্লাষ্টিক প্ৰদূষণ হৈছে গোলকটোৰ দ্বিতীয় বৃহৎ পৰিৱেশ সম্বন্ধীয় সমস্যা। প্লাষ্টিক এবিধ সংশ্লেষিত পলিমাৰ। ইয়াৰ বহুমুখী বৈশিষ্ট্যৰ বাবে ই আমাৰ সমাজত বহু প্ৰাকৃতিক সম্পদ বা ধাতব পদাৰ্থ, কাঁচ আদিৰ গুৰুত্বপূৰ্ণ বিকল্প হিচাপে আমাৰ দৈনন্দিন জীৱনত অংশ হৈ পৰিছিল। সেয়েহে বহুতেই মানৱ ইতিহাসৰ এই সময়ছোৱাক প্লাষ্টিকৰ যুগ হিচাপে অভিহিত কৰি আহিছে। 1907 চনত বেকেলাইট হিচাপে ভুমুকি মৰা প্লাষ্টিকে 1950 চনত ইয়াৰ ব্যাপক উৎপাদন আৰম্ভ কৰিছিল আৰু 2019 চনত প্ৰায় 370 নিযুত টন প্লাষ্টিক উৎপাদন হৈছিল আৰু সেই বছৰটোত 322 টন প্লাষ্টিক আৱৰ্জনা উৎপাদন হৈছিল। গতিকে প্লাষ্টিক প্ৰদূষণ বুলিলে সাধাৰণতে প্লাষ্টিকৰ সামগ্ৰীসমূহ আমাৰ পৰিৱেশত যধে মধে সিঁচৰিত হৈ এক কদাৰ্য পৰিৱেশ সৃষ্টি কৰে। কিন্তু ই প্ৰকৃত প্লাষ্টিক প্ৰদূষণৰ সমস্যা নহয়। সমস্যাটো ইয়াতকৈ অধিক জটিল। গৱেষণাৰ জৰিয়তে আজি বহু দিশ উন্মোচিত হৈছে। প্লাষ্টিকৰ সামগ্ৰীসমূহ পৰিৱেশত বহুদিন ভৰ্তি থাকিলে ই লাহে লাহে অৱনমিত হ'বলৈ ধৰে আৰু কিছুমান ক্ষুদ্ৰ কণালৈ পৰিৱৰ্তন ঘটে। যেনেকুৱা মাইক্ৰ'প্লাষ্টিক 1 মাইক্ৰ'মিটাৰৰ পৰা 5 মিলিমিটাৰ পৰ্যন্ত, নাইবা নেনোপ্লাষ্টিক 1 নেনোমিটাৰৰ পৰা 100 নেনোমিটাৰ পৰ্যন্ত। এনে সৰু সৰু ক্ষুদ্ৰ কণাত ই পৰিণত হৈ আমাৰ পৰিৱেশৰ বিভিন্ন স্তৰত ই বিয়পি পৰিছে। আনকি আমাৰ খাদ্যশস্য আৰু খোৱাপানীৰ উৎসতো ই বিয়পি পৰি আমাৰ সমগ্ৰ খাদ্য শৃংখলত সোমাই পৰি আমাৰ জীৱদেহত ই প্ৰৱেশ কৰিছে আৰু জীৱদেহত বিষক্ৰিয়া সৃষ্টি কৰিছে। মাইক্ৰ'প্লাষ্টিক স্বভাৱগতভাৱেই এটা মাৰাত্মক বিষ নহয়, কিন্তু ইয়াত সংযোগ কৰা বিষাক্ত ৰাসায়নিক দ্ৰব্য, প্লাষ্টিচাইজাৰ নাইবা ইয়াৰ পৃষ্ঠতলত অধিশোষিত হোৱা
বিষাক্ত জৈৱিক আৰু অজৈৱিক পদাৰ্থসমূহ মাইক্ৰ'প্লাষ্টিকৰ সৈতে দেহত প্ৰৱেশ কৰি দেহৰ ভিতৰত বিভিন্ন ধৰণৰ বিষক্ৰিয়া সৃষ্টি কৰাৰ তথ্য পোহৰলৈ আহিছে। আৰু বিশেষভাৱে সমুদ্ৰত বসবাস কৰা প্ৰাণীয়ে ইয়াক ভক্ষণ কৰি মৃত্যুবৰণ কৰা বা জীৱন বিপৰ্যস্ত হোৱাৰ বহু উদাহৰণ পোৱা যায়। গতিকে অকল যে ই জীৱদেহৰ অনিষ্ট সাধন কৰে এনেকুৱা নহয়, ইয়াৰ জীৱন চক্ৰ অধ্যয়নৰ পৰা এইটো জানিব পৰা গৈছে যে ই এক বৃহৎ পৰিমাণৰ সেউজ গৃহ গেছ বায়ুমণ্ডললৈ নিৰ্গমন কৰে আৰু জলবায়ু পৰিৱৰ্তনত ই অৰিহণা যোগাই আহিছে। গতিকে এনে বায়ু দূষণকাৰী আৰু জীৱদেহৰ অনিষ্টকাৰী প্লাষ্টিকৰ বৈজ্ঞানিক আৰু সংহত ব্যৱস্থাপনাৰ কথা আজি সকলোৱে একমুখে স্বীকাৰ কৰি আহিছে। প্ৰথম প্ৰশ্নটো হ'ল যে আমি এনে প্লাষ্টিকসমূহ যি পৰম্পৰাগতভাৱে দহন প্ৰক্ৰিয়াৰ দৰে নিষ্পত্তি কৰিব বিচৰা হয়, এইটো এটা বৈজ্ঞানিক পদ্ধতি নহয়। কাৰণ এনে পদ্ধতিত বিভিন্ন ধৰণৰ বিষাক্ত গেছ উৎপন্ন হয়। গতিকে যিমান দূৰ সম্ভৱ আমাৰ জীৱনশৈলীৰ পৰিৱৰ্তনৰ জৰিয়তে, আমাৰ আচৰণবিধিৰ পৰিৱৰ্তনৰ জৰিয়তে আমি যদি প্লাষ্টিকৰ ব্যৱহাৰ হ্ৰাস কৰিব পাৰোঁ, সেইটো হৈছে প্ৰথম আৰু উত্তম ব্যৱস্থাপনা। কিন্তু আনহাতে যদি যিবিলাক আৱৰ্জনা উৎপন্ন হয়, এই আৱৰ্জনাসমূহ ইয়াক উৎসতেই আমি পৃথকীকৰণৰ জৰিয়তে পৃথক কৰি এইবিলাক বাৰে বাৰে ব্যৱহাৰ কৰাৰ ব্যৱস্থা কৰিব লাগে, নাইবা পুনৰাবৰ্তনৰ জৰিয়তে, ৰিচাইক্লিঙৰ জৰিয়তে ইয়াক পুনৰ কেঁচামাল হিচাপে ব্যৱহাৰ কৰি নতুন আমাৰ প্ৰয়োজন অনুসৰি নতুন সামগ্ৰী উৎপাদন কৰাৰ ব্যৱস্থা কৰিলে ইয়াৰ ফলত আৱৰ্জনাৰ পৰিমাণ হ্ৰাস পাব আৰু নতুন প্লাষ্টিক প্ৰস্তুত কৰাৰ কাৰণে প্ৰয়োজন হোৱা আমাৰ মেটেৰিয়েল কেঁচামালৰ প্ৰয়োজন কমি যাব। এইটো হৈছে বৈজ্ঞানিক আৰু সংহত ব্যৱস্থাপনাৰ দুটা উত্তম বিষয়। আনহাতে জানিব পৰা গৈছে যে নতুন গৱেষণাৰ জৰিয়তে মাইক্ৰ'এলগি উৎপন্ন কৰা পাচক ৰসৰ জৰিয়তে পৰম্পৰাগত প্লাষ্টিকসমূহৰ সহজে বিযোজিত কৰিব পৰা যায়। আৰু এনে গৱেষণাই আমাৰ আধুনিক ব্যৱস্থাপনাত যথেষ্ট অৰিহণা যোগাইছে। আনহাতে আন এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা পোহৰলৈ আহিছে যে কৃষিজাত সামগ্ৰীৰ পৰা, নৱীকৰণযোগ্য কৃষিজাত সামগ্ৰীৰ পৰা উৎপন্ন বায়'প্লাষ্টিক হৈছে পৰম্পৰাগত প্লাষ্টিকৰ এক গুৰুত্বপূৰ্ণ বিকল্প। বৰ্তমানে নেনো টেকন'লজি, জেনেটিক ইঞ্জিনিয়াৰিঙৰ জৰিয়তে, এনে গৱেষণাৰ জৰিয়তে বায়'প্লাষ্টিকসমূহ পৰিৱেশ সুৰক্ষিত বায়'প্লাষ্টিকসমূহৰ গুণগত মান উন্নত কৰাৰ প্ৰচেষ্টা আৰু গৱেষণা অব্যাহত আছে। আৰু সকলোৱে পৰম্পৰাগত বায়'প্লাষ্টিকৰ এক অভিনৱ বিকল্প বায়'প্লাষ্টিকৰ উদ্ভাৱন সোনকালেই এনে বায়'প্লাষ্টিক উদ্ভাৱন হ'ব বুলি আশাৰে বাট চাই আছে। এইখিনিতে মই উল্লেখ কৰিব বিচাৰিছোঁ যে বৰ্তমান অকল প্লাষ্টিক প্ৰদূষণৰ সমস্যাটোৱে আমাৰ গোলকটোৰ সন্মুখত পৰিৱেশ সম্বন্ধীয় সমস্যা নহয়, আৰু বহু পৰিৱেশ সম্বন্ধীয় সমস্যা গোলকটোৰ সন্মুখত উপস্থিত হৈছে। গতিকে আমি সকলোৱে সজাগভাৱে আগবাঢ়ি আহি এই পৰিৱেশ সম্বন্ধীয় সকলো সমস্যা সমাধানৰ কাৰণে আৰু এখন সেউজীয়া সুন্দৰ পৃথিৱী গঢ়াৰ কাৰণে আজিৰ এই শুভ দিনটোতে আমি সংকল্পবদ্ধ হওঁ আহক। এই আশাৰেই মই ইয়াতে সামৰিছোঁ। ধন্যবাদ। কালী প্ৰসাদ শৰ্মা।